গোসাইগামৰ ৰক্সিগুৰিত মুকলি আকাশৰ তলত 6 শতাধিক NDAPSৰ সদস্য শান্তি আলোচনাৰ বাবে দলে বলে ওলাই আহিল সশস্ত্ৰ সংগ্ৰামীসকল বি চাৰাইগুৰা আৰু বি বাথাৰ নেতৃত্বত শান্তি আলোচনাৰ বাবে জংঘলৰ শিবিৰ এৰি জন্মভূমিত উপস্থিত হৈছে NDAPSৰ কেডাৰসকল শান্তি আলোচনাৰ বাবে NDAPS আগবাঢ়ি অহাত আদৰণি জনাইছে গাঁওবাসীয়ে ইপিনে NDAPSৰ নেতা সদস্যসকলক পৰ্যায়ক্ৰমে কোকৰাঝাৰ বিছমুৰী ডেজিগনেটেড শিবিৰলৈ নিয়া হৈছে আজি ইহঁতে কিবা কাৰণত গভৰ্ণমেণ্টৰ লগত আলোচনা কৰি শান্তি প্ৰক্ৰিয়াটো প্ৰয়োগ কৰিবৰ কাৰণে ইহঁতে আহিছে তাৰ কাৰণে ইয়াত NDAPS আৰু পাব্লিকবিলাকে ইয়াত গোট খাইছে 600 মান হ'ব তেনে 600 যাতে সিহঁতক শান্তি প্ৰচেছত আহি থকা মানুহসকলক আজিৰ যিটো নেকি এই ফিল্ডত বা এই পথাৰত নেকি যিটো নেকি NDAPSৰ পৰা যিমানখিনি খেডাৰবিলাক আহি ইয়াত অনুষ্ঠিত হৈছে সিহঁতক যাতে চৰকাৰে শান্তি প্ৰচেছত সদায় আদৰি ৰাখে সেইটোৰ কাৰণে আমি চৰকাৰক আহ্বান জনাইছোঁ।